নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। আৰু অসমীয়া কবিতা পৰিয়ালৰ তৰফৰ আপোনালোকক অশেষ স্বাগতম জনাইছোঁ। আৰু লগতে আজি মই আপোনালোকক মাজলৈ এটি বিষয়ে কিন্তু অতি অনুভৱেৰে লিখা দুটা কবিতা কেনে হৈছে আপোনালোকে ক'ব। বাকী মই একো লিখিব নাজানো, তথাপিও এটা চেষ্টা কৰিছোঁ। হেঁপাহ, হেঁপাহ নাম্বাৰ ওৱান, হেঁপাহ এক। হেঁপাহ সপোনক বাস্তৱত ৰূপায়িত কৰাৰ কাৰণেও হেঁপাহ নাই। মোৰো আছে সেই একে হেঁপাহ, সপোনক বাস্তৱত ৰূপায়িত কৰা হাজাৰ হাজাৰ হেঁপাহ। হেঁপাহ দুই, মোৰ হেঁপাহ আছে তোমাক এদিন লগ ধৰিবলৈ। মোৰ হেঁপাহ আছে তোমাৰ লগত গোটেই ৰাতি উজাগৰে থাকি সুখ দুখৰ কথা পাতিবলৈ। মোৰ হেঁপাহ আছে তোমাৰ হাতত হাত ধৰি পাৰ্কত বহি জুবিন গাৰ্গৰ এটি মিঠা গীত গুণগুণাবলৈ। হেঁপাহ মোৰ হৃদয়ত, হেঁপাহ মোৰ প্ৰাণত, হেঁপাহ মোৰ জীৱনত, যেন হেঁপাহবিহীন আধৰুৱা মোৰ জীৱন। ধন্যবাদ।